সদায় ঘূৰি ফুৰাৰ ভিডিঅ' দি থাকোঁ বুলি আপোনালোকে চাগে ভাবে মই সদায় ঘূৰিয়ে ফুৰোঁ বুলি। নহয় কিন্তু দেই, কামো কৰোঁ বহুত। এয়া আজি পুৰা চাফাইত লাগি আছোঁ। সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ। চাফাই কৰি মেলি এতিয়া গা পা ধুই ল'লোঁ আৰু আপোনালোকক আজি ৰেচিপি ভিডিঅ' এটা দেখাম বুলি ভাবিছোঁ। বিশেষ কিবা এটা হ'লে ভাল লাগে দেখুৱাবলৈ। আজি ইলিশ মাছ আছে, তাকে ইলিশ মাছৰ ৰেচিপি এটা আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ। আপোনালোকে ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাই থাকিব। ইলিশ মাছ সৰিয়হ দি ভাল লাগে, সেইকাৰণে মই ভাবিছোঁ আজি ইলিশ মাছ ভাপত দি বনাম বুলি। আৰু এয়া মই প্ৰথমতে দুচামুচ ক'লা সৰিয়হ লৈ লৈছোঁ আৰু লগতে এচামুচ বগা সৰিয়হ। এতিয়া মই এইখিনি অকণমান গৰম পানী দি অকণমান দেৰি তিয়াই থৈ দিম। তাৰ পাছত মই পেষ্ট বনাই ল'ম। তিয়াই থোৱা সৰিয়হখিনি মই ধুই ল'লোঁ। ধুই পেলাই এয়া মিক্সি জাৰ এটাত মই দি লৈছোঁ আৰু ইয়াতে মই অকণমান নিমখ দি দিছোঁ। নিমখ দি পিচিলে তেতিয়া তিতিকি ভাপটো নাইকিয়া হয়। আৰু অলপ পানী দি ল'ম মই। পানী দি পেলাই এতিয়া এইখিনি পিচি লওঁ। এয়া সৰিয়হখিনি মই পিচি ল'লোঁ। তাৰ পাছত এতিয়া মই ইয়াতে আৰু অলপ পানী দি ল'ম এতিয়া। আৰু এইখিনি মই চেকনি এখনেৰে এতিয়া চেকি ল'ম। যিসকলৰ সৰিয়হ খালে গেছ হয়, এনেকৈ চেকি ল'লে তেতিয়া গেছৰ প্ৰব্লেমটো নহয়। এইখিনি মই চেকি ল'ম। চেকি পেলাই মই সিতাখিনি নিদিওঁ, সেইখিনি পেলাই দিম। সৰিয়হখিনি ভালকৈ চেকি ল'লে তেতিয়া সৰিয়হৰ যিখিনি আঁহ থাকে সেইখিনিয়ে অপকাৰ নকৰে। এনেই কিছুমানে এনেকৈ সৰিয়হৰ আঁহখিনি খালে পেট বিষায়, গেছ হয়, এনেকুৱা ধৰণৰ হয়, কিন্তু চেকি দিলে এনেকৈ তেতিয়া সেইখিনি প্ৰব্লেম নহয়। এইখিনি পেষ্টখিনি চেকি লোৱাৰ পাছত এনেকুৱা ধৰণৰ হৈছে। এতিয়া ইয়াত মই অকণমান নিমখ দিম, কাৰণ নিমখ মই আগতেও দি থৈছোঁ পেষ্ট বনাওঁতে। এতিয়া একদম অকণমান দিম। কাশ্মীৰি ৰেড চিলি পাউডাৰ অলপ দিছোঁ আৰু মিঠাতেল অলপ দি দিম ইয়াতে। এতিয়া এইখিনি মই ভালকৈ মিলাই ল'ম। এতিয়া টিফিন বাতি এটাত মই ইলিশ মাছ কেইটুকুৰা দি দিম। ইলিশ মাছ কেইটুকুৰাত মই দুঘণ্টাৰ আগতেই নিমখ হালধি সানি মেৰিনেট কৰি থৈ দিছিলোঁ। এতিয়া ইয়াৰ ওপৰত অলপ দি দিম পেষ্টখিনি। ভালকৈ এইখিনি মিলাই দিম। এইখিনিৰ ওপৰতে মই এতিয়া দুটা জলকীয়া দি দিছোঁ আৰু মিঠাতেল অলপ দি দিছোঁ। এইখিনি ৰেডি হৈ গ'ল। এতিয়া মই ঢাকনা লগাই দিছোঁ। কুকাৰ এটাত অকণমান পানী দি এনেকৈ ষ্টীলৰ ষ্টেণ্ড এডাল মই পাতি দিছোঁ। এতিয়া মই ইয়াতে টিফিনটো পাতি দিম। টিফিনটো পাতি দি মই কুকাৰৰ ঢাকনা লগাই দুটা চিটি মৰাই ল'ম। তাৰপাছত গেছ অফ কৰি দিম আৰু কুকাৰটো ঠাণ্ডা নোহোৱালৈকে মই নুখোলোঁ। তাৰ পিছতহে আপোনালোকক আকৌ মই দেখুৱাই আছোঁ। আপোনালোকে চাই থাকিব ভিডিঅ'টো। এতিয়া টিফিনটোৰ ঢাকনাখন খুলি চাম। বৰ ধুনীয়া সুগন্ধ ওলাইছে। এতিয়া মাছটো সিজিছে নাই চাওঁ। ধুনীয়াকৈ মাছখিনি সিজি গৈছে আৰু দেখাটো খুব টেষ্টি লাগিছে। ইলিশ মাছ ভাপত দিয়া মোৰ ৰেডি হৈ গৈছে। মই এতিয়া কলপাত এখনত উলিয়াই লৈছোঁ, তেতিয়া কলপাতৰ ফ্লেভাৰটোও আহিব। আৰু মোৰতো দেখিয়ে ভোক লাগি গৈছে, কেতিয়া খাওঁ লাগি আছে। আৰু আপোনালোকে আজিৰ মোৰ ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব, লগতে ৰেচিপিটোও ট্ৰাই কৰিব বুলি আশা কৰিলোঁ। আজিলৈ আহিছোঁ, বাই বাই।